শিৱসাগৰৰ বকতা দালুকনিত দিচাং নদীত মৃতদেহ উদ্ধাৰ। মৃতদেহটো নেমুগুৰি আৰক্ষী থানা অন্তৰ্গত পথলিয়াল কৈৱৰ্ত গাঁৱৰ বিৰূপ চুতীয়াৰ। 16 নৱেম্বৰৰ পৰা সন্ধানহীন হৈ আছিল যুৱকজন। 16 নৱেম্বৰৰ পুৱা উমেশ ফুকন আৰু জীৱন বৰুৱাই শিৱসাগৰৰ নগৰলৈ বুলি বিৰূপ চুতীয়াক লৈ যোৱাৰ পিছৰে পৰা সন্ধানহীন হৈ আছিল বুলি পৰিয়ালৰ লোকে নেমুগুৰি আৰক্ষী থানাত লিখিত অভিযোগ দিয়াৰ পিছত আজি বকতা জালুকনিৰ দিচাং নদীত বিৰূপ চুতীয়াৰ মৃতদেহ উদ্ধাৰ হয়। ইফালে মৃতদেহ উদ্ধাৰ হোৱাৰ পাছতে পৰিয়ালৰ লোকে 16 নৱেম্বৰৰ পুৱা বিৰূপ চুতীয়াক ঘৰৰ পৰা লৈ অনা উমেশ ফুকন আৰু জীৱন বৰুৱাই পৰিকল্পিতভাৱে হত্যা কৰি দিচাং নদীত পেলাই দিছে বুলি দাবী কৰিছে। ঘটনাস্থলীত নেমুগুৰি আৰক্ষী আৰু স্থানীয় দণ্ডাধীশ উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে শিৱসাগৰৰ অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰে। ইফালে উক্ত ঘটনাৰ লগত জড়িত দুয়োটা অভিযুক্ত 16 নৱেম্বৰৰ পৰাই আত্মগোপন কৰি আছে বুলি জানিব পৰা গৈছে। এতিয়া প্ৰশ্ন হয়, পাৰিবনে নেমুগুৰি আৰক্ষীয়ে বিৰূপ চুতীয়াক হত্যা কৰা দুই অভিযুক্তক শাস্তি দিয়াৰ লগতে পৰিয়ালক ন্যায় দিবলৈ? ব্যুৰো ৰিপৰ্ট, পাটকাই টিভি। আপুনি তদন্ত কৰি কি পালে? আচ্ছা, মিচিং বডি ৰিভাৰত পোৱা গৈছে সেইটো বুলি খবৰ পাই কেনে আমি আহিছোঁ। তাতে এতিয়া বডিখিনি ওলালে, ইনকোৱাৰিটো কৰা গৈছে আৰু পষ্টমৰ্টেমৰ কাৰণে সেইখিনি বডিখিনি পঠোৱা হ'ব আৰু আপোনাৰ বাকীখিনি যিখিনি ইনভেষ্টিগেশ্যন কৰা যাব সেইখিনি পুলিচে এতিয়া ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন কৰিব আৰু পষ্টমৰ্টেমৰ কি ওলাই সেইখিনি ফাৰ্ডাৰ হৈছে নে কি হৈছে সেই পষ্টমৰ্টেমৰ পিছতে গম পোৱা যাব আৰু পৰিয়ালখিনিয়ে ইতিমধ্যে আইডেণ্টিফাই কৰিছে মানুহজনক যিহেতু মানে বডিটো অকণমান মাডিও আছিলে সেইটো কাৰণে এতিয়া ভালকৈ স্পষ্টকৈ এতিয়া পষ্টমৰ্টেম কৰাৰ পিছতহে গম পাই যাব। তথাপি আপুনি স্পষ্ট চিন কিবা আঘাতৰ চিন দেখিছে সৰুভাগে হ'লেও সেইটো সেইটো হয়তো মোৰ ৰিপৰ্টত যিটো যাব তাতে মেনশ্যন কৰা যাব যে কি হৈছে। সেইটো মানে আমি যি দুজনৰ লগত গৈছিলে তেওঁলোকৰ ওপৰতে সন্দেহটো কৰিছোঁ আৰু মানে এজাহাৰো তেওঁলোকৰ নামতে দিছোঁ কাৰণ কেলৈ তেওঁলোকৰ লগতে গৈছে আৰু তেওঁলোকক ফোন কৰাৰ পিছত তেওঁলোক পলাতক অৱস্থাত ঘৰত আমি আহিছোঁ, প্ৰশাসনো আহিছে, তেওঁলোকক বিচাৰি পোৱা নাই, ঘৰত মানুহে নাই বুলি কৈছে আৰু কেৱল ফোনটো ছুইচ অফ কৰি দিছে, সেই নিশাৰ ভিতৰতে ফোনটো তেওঁলোকে ছুইচ অফ কৰি দিছে, সেইকাৰণে আমি তেওঁলোকৰ ওপৰতে সন্দেহ কৰিছোঁ। তেওঁলোকক প্ৰশাসনে এনেকুৱা এটা শাস্তি দিয়ক, কঠোৰ শাস্তি লাগে, দৰকাৰ হ'লে ফাঁচি দি দিয়ক, কাৰণ কেলৈ কৈছোঁ আজি এওঁলোকে মোৰ দাদাক মাৰিছে, মোৰ দাদা বাৰু নাই, মই কিমান দুখ পাইছোঁ মইহে জানো, যাতে মোৰ যেনেকৈ বুকু উদং হৈ গৈছে, দাদা নাইকিয়া হৈ গৈছে, যাতে আন কাৰো তেনেকুৱা নহওক আৰু মোৰ বৰ্তা বৰমা যেনেকুৱা অৱস্থা হৈছে কোনো মাক বাপেকৰ যাতে তেনেকুৱা অৱস্থা নহওক, আজি যদি প্ৰশাসনে কঠোৰ শাস্তি নিদিয়ে, কঠোৰ ব্যৱস্থা নলয়, তৎকালীন যদি তেওঁলোকক বিচাৰি নানে আমাৰ বকঠাত হাজাৰটা এনেকুৱা ঘটনা হ'ব বুলি মই নিশ্চিন্ত আছোঁ। মানে সেইকাৰণে মই মানে প্ৰশাসন বিষয়ালৈ অনুৰোধ জনাইছোঁ আৰু চৰকাৰেও যাতে এইটো এটা মানে যিমানখিনি কৰিব পাৰে তেওঁলোকে কৰক। তেওঁলোকৰ নাম দুটা কি কি আছিল লগত যোৱা দুজনৰ নাম? এজনৰ নাম জীৱন বৰুৱা আৰু এজনৰ নাম উমেশ ফুকন। তেওঁলোকে কিমান টাইমত লৈ আনিছিল আপোনালোকৰ দাদাক? মোক ভাইটিয়ে কোৱা মতে তেওঁলোকে মানে 2টামান বজাতে লৈ আহিছে নেকি, 2-2.5টামান বজাতে আনিছে আৰু মানে তেওঁলোকলৈ ফোন কৰা সূত্ৰে আমি জানিব পাৰিছোঁ মানে যে জীৱন বৰাই কৈছে যে তেওঁক মানে তেওঁ বালি লিকৰ তাত মানে নিশা 9মান বজাত নমাই থৈ আহিছে আৰু এজনে কৈছে যে উমেশ ফুকন বোলাজনে কৈছে বোলে পাঠচাকৰ তিনিআলিত নমাই থৈ গৈছে। দুইজনৰ কথাই মিলা নাই, সেইকাৰণে আমি সন্দেহ কৰিছোঁ তেওঁলোককে আৰু তেওঁলোকে যদি একো কৰাই নাই তেওঁলোকে পলাতক অৱস্থাত কিয় আছে আৰু ফোন কিয় ছুইচ অফ কৰি থৈছে। তেওঁলোকৰ আপুনি ঘৰত কিবা সংযোগ ৰাখিছিল নেকি তেওঁলোকক? তেওঁলোকৰ ঘৰলৈ আমি আহিছিলোঁ। তেতিয়া কি ক'লে তেওঁলোকৰ? তেওঁ পৰিবাৰে ক'লে যে আমাৰ মানুহজনো, আমি যিদিনা আহিছিলোঁ সেইদিনা কৈছে আমাৰ মোৰ মানুহজনো নাই কালিৰ পৰাই। মই তেতিয়া কৈছোঁ আপোনালোকে প্ৰশাসনক কিয় জনোৱা নাই আপোনাৰ মানুহজনো নাই, এনেকুৱা এটা ঘটনা হৈ গৈছে। এতিয়া আচলতে নেমুগুৰি আৰক্ষীৰ পদক্ষেপ কেনেকুৱা ধৰণৰ? নেমুগুৰি আৰক্ষী পদক্ষেপ বুলিবলৈ তেওঁলোকে কৰি আছে, তেওঁলোকে যথেষ্ট চেষ্টাও কৰিছে, নকৰা নহয়, চেষ্টা কৰাৰ ফলতহে ধৰক ডেড বডিটো আজি পাইছে, নকৰা হ'লেতো নাপালেহেঁতেন। হ'লেও তেওঁলোকে আৰু অলপ মানে কঠোৰ ব্যৱস্থা লওক, কাৰণ কেলৈ তেওঁলোকক বিচাৰক, দোষী দুজনক বিচাৰি শাস্তি দিয়ক, ফাঁচি দিয়ক।